থানালৈ বুলি গাড়ীখন লৈ যোৱা হৈছে লৈ যাবলৈ। মানুহটো বাচিলেগৈ নেকি? মানুহটো কি হ'লগৈ এতিয়া? মানুহটো পূৰা দুখ পাইছে, মাথাত বেক চাইডে দুখ পাইছে, বেক চাইডে পাইছে, ভৰিৰে পিঠিত পাইছে, ৰাজহাট পাইছে, ভালকৈ পাইছে, জখম হৈছে। এতিয়া হস্পিটেলতে আছে? এতিয়া ৰেফাৰ যোৰহাট। যোৰহাট পঠাই দিলে? বাপ ৰে, শুনিতো দুখ লগা, কিন্তু তথাপিতো বিদেশীখন নাযায় খননেই। দোৱাহে কৰিব পাৰিম আৰু এতিয়া, নহয় জানো? সেইটোৱে, যাতে সকলো সাৱধানে এইখন চলাব লাগে। ৰখাই থকা গাড়ীখনত আহিবলৈ মাৰিছে খুন্দা। ৰখাই থকা গাড়ী আছিল ন? ফালৰ পৰা আছিলে, বাছ আছিলে, চুপাৰে মাৰিছে। ইহঁতৰ লগত কথা বতৰা পতা হৈছে? ইহঁতৰ লগত কথা বতৰা মোৰ তেনেকৈ হোৱা নাই, কহা থানাই ধৰিছে বুলি কৈছে। ইমান কহা থানাই ফোন কৰিছে, ধৰিছোঁ গাড়ীখন বোলে সিমান দূৰ। বাকী কি কৰিব, কানুনে কৰিব নেকি? আমি ধৰ আমি যিমানখন পাৰিছোঁ আমি এটা কানেকশ্যনে কৰাই দিছোঁ ৰাইজক সকলো সুবিধাৰ কাৰণে, নে ছাৰহঁতৰ পুলিচৰো সুবিধা হ'ব। প্ৰশাসনে কৰিব কি কৰিব, আমাৰ দায়িত্ব নহয় সেইটো, তেওঁলোকৰ দায়িত্ব। আমাৰ ইঞ্চুৰেঞ্চ কৰি থোৱা আছে গাড়ী, হয় নেকি? ৰখাই থোৱা গাড়ী আহি পেলাই মাৰিছে গাড়ীখন কাৰণে, হয় নেকি? মোৰ ঘৰি যোৱা হয়। অঁ, আপোনাৰ গাড়ীতে হেৰি হ'ল ন? মোৰ ঘৰি যোৱা হয়। ড্ৰাইভাৰ চলাই গাড়ী লোৱাটো কিমান দিন? গাড়ী লোৱা মোৰ আজি আপোনাৰ মোৰ লোৱাটো আপোনাৰ ডিলাৰৰ পৰা এনে ওলোৱাটো বেছি দিন হোৱা নাই, এমাহ ডেৰমাহ হ'ল। ৰজা কেইচনত লৈছে এইটো কৈ দিয়া, কেইচনত লৈছে এইটো কৈ দিয়া ভাইটি। সেইটো কি হেৰি একেবাৰে ব্ৰেণ্ড নিউ আছিলে নেকি? এবছৰ হৈছে নেকি? গাড়ী কিনা আপোনাৰ এতিয়া ডেৰমাহ হৈছে, ডেৰমাহ মানে মোৰ ডিলাৰৰ পৰা তাত এতিয়া ডিলাৰ মতে আপোনাৰ এতিয়া 19 চন, ডিলাৰ মতে 3 মাহ, মানে মোৰ হাতত পোৱা ডেৰমাহ হৈছে। ডেৰমাহ 19 চনত লৈছে ভাই ন ৰাজা? 19 চনত 18 হা 18 চন 18 চন ন 18 ন 18 ন গতিকে এতিয়া পুলিচ থানা থানালৈ লৈ যোৱা হৈছে কেৰেং দি। গতিকে তাত কি ব্যৱস্থা হ'ব ছাৰসকলে গম পাব, বাকী কেতিয়াবা আমি জনাম, এজনৰ পৰা আমি জানিব পাৰিম। কাৰণ এনেকুৱা এটা আমি কানেকশ্যন এটা কৰাই দিছোঁ দেই, আমাকো দুখ নিদিব বা আমি আমাকো বেয়া নাপাব, গতিকে কানেকশ্যন এটা কৰাই দিছোঁ। এইটো আপোনালোকে যেনেকৈ পাৰে আমি ভাবোঁ দোৱা কৰোঁ যে দুইজন দুই পক্ষৰ ফালৰ পৰা একদম ধুনীয়া বিচাৰ এটা হৈ মেলি শান্তিৰে ন্যায়টো হ'ব লাগে, ন্যায়টো হ'ব লাগে আমি কামনা সেইটোৱে কৰোঁ, নহয় জানো? ঠিক আছে, আপোনালোকে সেইটোৱে বিচাৰে। ঠিক আছে, থেংক ইউ।